নমস্কাৰ আজি মই আপোনালোকলৈ লৈ আনিছোঁ হেলদি আৰু ইজি মাটন ৰেচিপি বেচেলাৰৰ যি অতি সহজতে বনাব পাৰে তাৰ কাৰণে মই 3টা পিয়াজ 2টা নহৰু অলপ আদা লৈছোঁ এইখিনি কাটি পেষ্ট কৰি লৈছোঁ আৰু মাটনখিনি মই অকণমান মেৰিনেট কৰি থৈ দিছিলোঁ নিমখ হালধি আৰু মছলা সানি পেলাই এটা লোৰ কেৰাহীত মই অকণ তেল দিছোঁ তাতে এইখিনি গৰম মছলা মই দি দিম জলকীয়া পাঁচফোৰণ ইলাইচি লং আৰু দালচেনি লগতে 2টা তেজপাত আৰু কেঁচা জলকীয়াও দিছোঁ আৰু এতিয়া মই কাটি থোৱা পিঁয়াজখিনি দি দিছোঁ এইখিনি অকণ লৰাই দিম তাৰপিছত আদা নহৰু পেষ্টটো দি দিম 3 চামুচ আৰু লগতে ইয়াতে মই অকণ হালধি গুড়ি আৰু জিৰা গুড়িও দি দিম ভাজা মছলাৰ গোন্ধটো অতি সুন্দৰ হয় আৰু এইখিনি মই এতিয়া লৰাই দিম যেতিয়া কেৰাহীৰ পৰা মছলাখিনি এৰি আহে তাত লাগি নধৰে তেতিয়া মই মেৰিনেট কৰি থোৱা মাংসখিনি ঢালি দিম আৰু এইখিনি মই অলপ সময় লৰাই দিম নিমখ মই সানিয়ে থৈছিলোঁ আৰু লাগিলে সোৱাদ অনুযায়ী আপোনালোকে দিব পাৰে লৰাই দিম আৰু ঢাকি থৈ দিম 5 মিনিট সময় আৰু 5 মিনিটমান পিছত এইখিনি অকণ সিজিছে আৰু অলপ পানী উঠিছে ছাগলী মাংসৰ পানী উঠে আৰু 2টা আলু মই ইয়াতে দি দিছোঁ মাংসখিনি তাত লৰাই দি আৰু অলপ সময় ঢাকি থৈ দিম 5 মিনিটমান এইখিনি আৰু অলপ সিজিছে এইটো ভাজি লৈছোঁ মই এতিয়া মই কুকাৰত দি দিম বেচেলাৰ টাইপত অতি সোনকালে হৈ যাব ভাজি ল'লে মছলাৰ গোন্ধটো সুন্দৰ হয় আৰু এতিয়া মই কুকাৰত মাটনখিনি দি দিছোঁ অকণ গৰম পানী দি পেলাই এতিয়া 4-5টা চিটি যাব দি আৰু এয়া 5টামান চিটি যোৱাৰ পিছত দেখিছেনে ইমান সুন্দৰ ৰং হৈছে মাটন সিজি গৈছে আলু সিজি গৈছে এতিয়া মই আৰু অকণ কেৰাহীটোতে ঢালি দিম নিদিলেও কথা নাই কিন্তু ইয়াতে দিলে আলুখিনি আৰু জলকীয়াখিনি ভাঙি দিবলৈ সহজ হয় মই 2 পিচমান আলু ভাঙি দিম ইয়াতে আৰু লগতে মিট মছলা মই দি লৈছোঁ এতিয়া হৈ গ'ল মোৰ মাটন কাৰী বেচেলাৰ টাইপ অতি সুন্দৰ সোৱাদ আৰু ৰংটো দেখিছেনে ইমান সুন্দৰ হৈছে সহজতে হৈ যায় মামা কেনেকুৱা লাগিছে মাটন আঞ্জা একদম ধুনীয়া লাগিছে